হয় চাওক যে বিগত পোন্ধৰটা দিনে বন বিভাগে এটা বাঘ পিঞ্জোৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে আৰু যিহেতু আমি জনাই আছোঁ দৰ্শকসকলক আমি এই মুহূৰ্তত ঢিঙৰ আন গাঁৱত উপস্থিত আছোঁ আৰু আন গাঁৱৰ এখন হাবিৰ মাজত বৰ্তমান সময়ত বাঘে অৱস্থান কৰি আছে বুলি বন বিভাগে জনাইছে কিন্তু নিশ্চিত নহয় যে বাঘ সেই হাবিৰ মাজতে আছে কিন্তু এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ যে নগাঁও বন বিভাগ বিফল হৈছে ইতিমধ্যে শ্বিলঙৰ পৰা বন বিভাগৰ এটি বিশেষজ্ঞৰ দল আহি বৰ্তমান সময়ত ড্ৰোণৰ সহায়ত অভিযান অব্যাহত ৰাখিছে মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত এনেদৰে এক আতংকময় পৰিৱেশ বৰ্তমান সময়ত যিহেতু বিৰাজ কৰিছে মোৰ লগত বন বিভাগৰ লোক দেখিছো বৰ্তমান সময়ত বাঘ ক'ত আছে আমাৰ চাই আছে এতিয়া ড্ৰোনেদি এয়া কৰি আছে এতিয়া কোৱা দেখা ক'ৰ পৰা বিশেষজ্ঞৰ দল আহিছে বিশেষ মানে এইটো আই আৰ ড্ৰোন এইটো চাই আছে অলপ পিছতহে ক'ব পাৰিম এতিয়া কবস্থাত হোৱা নাই গোটেই হয় আমি জনাইছো আমি পৰিৱেশ দেখুৱাইছো আমি ৰাইজৰ লগতো কথা পাতিবলৈ বিচাৰিম যিহেতু বিগত পোন্ধৰটা দিনে বন বিভাগে অভিযান চলাই আছে কিন্তু বাঘ পিঞ্জোৰা আৱদ্ধ কৰিব পৰা নাই মই আপোনাৰ ওচৰলৈ আহিছো এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে লকডাউন সদৃশ পৰিৱেশ গাঁওসমূহত বাঁহ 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 বান্ধি দিয়া হৈছে যাতে অন্য লোক প্ৰৱেশ কৰিব নোৱাৰে আচলতে বিগত প্ৰায় দহ পোন্ধৰ দিন ধৰি নগাঁও জিলাৰ উত্তৰ পশ্চিম অঞ্চলত এটা ঢেকীয়াপটীয়া বাঘে সঁচাকৈয়ে এটা সন্ত্ৰাসৰ সৃষ্টি কৰিছিল কেইবাগৰাকীও ব্যক্তি আহত হৈছে গতিকে আজি সেই বাঘ ঢেকীয়া পতীয়া বাঘটোৱে পুনৰ আহি আজি তিনিদিন ধৰি সমগ্ৰ ঢিং অঞ্চলত আহি ঢিং চহৰত আহি প্ৰৱেশ কৰিছেহি ঢিং চহৰত আহি বিভিন্ন গাঁৱত প্ৰৱেশ কৰিছেহি আজি যোৱাকালি ৰাতিপুৱাৰ পৰা আমাৰ আঠ গাঁৱত আই এই বাঘট স্থিতাপি ল বন বিভাগে স্থির করেছে আর আমার গাঁয়ের রাইজেও বিভিন্ন পথারলে যাওয়াতে নিজের খোঁজ কাতলবিল দেখিছে গতি যাওয়া রাতেপারপা যাকালি রাতপুরারপা বন বিভাগে স্থানীয় প্রশাসনে বাঘটো কত আছে তার অভিযান আরম্ভ করেছে ডোনের জড়িয়ে বিভিন্ন ব্যবস্থা করেছে যদি আজি আজিলেক এই কিন্তু বাঘটো কত আছে কিন্তু এটিালেক কিন্তু ধরবা নাই গতিকে ইতিমধ্যে আমি জানিব পাইছো সুদূর মেঘালয় পৰা উন্নত প্রযুক্তিবিদ্যা ল পেলায় একটা বিশেষজ্ঞ দল আহি আমার গাঁত উপস্থিত হয়েছেহি গিয়ে বাঘ টপোত আছে তার একটা বিবিষ্ট ব্যবস্থা করে আছে অভিযান অব্যাহত রাখিছে কিন্তু এই সময়খ যা দুদিন ধরে বাঘর আতঙ্ক একটা নিমাম পরিবেশের সৃষ্টি হয়েছে বিভিন্ন গাঁত একটা লকডাউন পরিবেশের সৃষ্টি হয়েছে গতি সন্ধ্যা লগে আমার স্থানীয় প্রশাসনের জড়িয়ে হোক আমি গাঁও প্রধান হিসাবে যেহেতু আমি আছো গতি গাঁও প্রধানের জড়িয়ে আমি বিভিন্ন গাঁৱত আমি সন্ধিয়া সময় হ'লে মাইক যোগে এনাউজ কৰিছিলোঁ যে নিজৰ নিজৰ নিৰাপত্তাৰ স্বাৰ্থৰ খাতিৰত যাতে সকলোৱে সন্ধিয়া সময় হোৱাৰ লগে লগে যাতে বিনা কাৰণত যাতে ক'লৈকো ওলাই নাযায় তাৰ বাবে ব্যৱস্থা কৰিবলৈ নিৰ্দেশনা প্ৰেৰণ কৰিছে আমি যোৱাকালি যি সপ্তাহিক ঢিং বজাৰ আছিলে ঢিং বজাৰ বন্ধ কৰি দিয়া হৈছিলে প্ৰশাসনে গতিকে যোৱা পৰহিও দুদিন ধৰি পেলাই স্থানীয় প্ৰশাসনে এশ চৌৰাল্লিছ ধাৰ প্ৰয়োগ কৰিছিলে আৰু তাৰ পৰিপ্ৰেক্ষিততো এই বাঘৰ আতংকময় পৰিৱেশৰ কাৰণে স্থানীয় প্ৰশাসনে ঢিং বজাৰ সাপ্তাহিক বজাৰো বন্ধ হৈছিলে গতিকে আজিও আমি ইতিমধ্যে এটা নিমামোৱা পৰিৱেশৰ সৃষ্টি হৈছে লকডাউনৰ পৰিৱেশৰ সৃষ্টি হৈছে মানুহ ক'লৈকো যাব পৰা নাই বিশেষকৈ এতিয়া খেতিপথাৰৰ ছিজন খেতিয়কসকল পথাৰলৈ যাব পৰা নাই গৰু ছাগলী পথাৰলৈ নিব পৰা নাই ঘৰতে যেন আৱদ্ধ হৈ থাকিবলগীয়া হৈছে গতিকে আমি আশা ৰাখিছোঁ বন বিভাগে অতি শীঘ্ৰে উক্ত ঢেকীয়া পটীয়া বাঘটো কৰায়ত্ব কৰাৰ ব্যৱস্থা কৰিব লাগে আৰু আমাৰ স্থানীয় তথা ৰাইজ তথা আন গাঁওবাসী ৰাইজে যাতে শংকামুক্ত হয় তাৰ বাবে আমি প্ৰশাসনৰ ওচৰত অনুৰোধ জনাইছোঁ খুৰা মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকৰ এই যিখিনি স্থান স্থানতে ঢেকীয় পটীয়া বাঘটোৱে বিচৰণ কৰি আছে বুলি বন বিভাগে জানিবলৈ দিছে কি ক'ব এক আতংকময় পৰিৱেশ হয় ইয়াত বৰ আতংকময় পৰিৱেশ হৈছে গতিকে এতিয়া বন বিভাগে এতিয়া বিচাৰি আছে কিন্তু দূৰো উৰাই আছে এতিয়ালৈকে দেখা নাই বুলি কৈ আছে কিন্তু হাবি বহুত ডাঠ হাবি এই দূৰোণৰ কেইজনী কভাৰ নকৰে কেইজনী সেইটোৱে আৰু কি কয় আমি এতিয়া মানুহে গাঁৱৰ মানুহ আতংক আতংকিত হৈ আছে দিনে ৰাতি সমগ্ৰ ঢিঙত বিগত পোন্ধৰটা দিনে এই বাঘটোৱে ঢেকীয়া পতীয়া বাঘটোৱে আতংকৰ সৃষ্টি কৰিছে কিন্তু বন বিভাগে ধৰিব পিঞ্জৰাবদ্ধ কৰিব পৰা নাই টেংকুলাইজ কৰিব পৰা নাই বন বিভাগৰ বাবে লজ্জাজনক বিষয় হয় হয় বন বিভাগৰ বাবে লজ্জাজনক তেওঁলোকে আজি পোন্ধৰ ষোল্ল দিন হ'ল আজিলৈকে তেওঁলোকে টেংকুলাইজ কৰি বাঘটো পিঞ্জৰাবদ্ধ কৰিব পৰা নাইকিয়া ইয়াৰ কাৰণে আমিও লজ্জিত বা বন বিভাগো লজ্জিত হ'ব লাগে এইটো কথাৰ কাৰণে এতিয়া গোটেই ঢিঙৰ ৰাইজ এই সন্তাসিত হৈ আছে বাঘৰ ভয়তে আৰু খেতিপথাৰলৈ মানুহৰ ৰাইজ যাব পৰা নাই চাবলৈ যাব পৰা নাই ভয়তীয়া তেনেকৈ আছে আৰু মানুহখিনি হয় মই এটা কথা জনাব বিচাৰিছোঁ বৰ্তমান যিহেতু শাওণ মাহ আৰু এই শাওণ মাহৰ সময়ছোৱাত পথাৰত কৃষকসকল ব্যস্ত হৈ পৰা পৰিলক্ষিত হয় কিন্তু এই সময়ছোৱাতে ঢিঙৰ আন গাঁও ভকত গাঁওকে ধৰি যিসমূহ ঢিঙৰ প্ৰায় বাৰখনকৈ গাঁৱত যিহেতু ঢেঁকীয়া পটীয়া বাঘৰ যি মুক্ত বিচৰণ ইতিমধ্যে সপ্তাহিক ঢিং সপ্তাহিক বজাৰ বন্ধ কৰি দিয়া হৈছে এক আতংকময় পৰিৱেশে যিহেতু বিৰাজ কৰিছে আৰু এই মুহূৰ্তত আমি পৰিৱেশ দেখুৱাইছোঁ ড্ৰোনৰ সহায়ত এনেদৰেই শ্বিলঙৰ পৰা অহা বন বিভাগৰ এটি বিশেষজ্ঞৰ দলে বৰ্তমান সময়ত বাঘৰ যি বিচৰণ সেই বিচৰণস্থলী তেওঁলোকে অভিযান চলাই আছে আমি পৰিৱেশ দেখুৱাইছোঁ এনেদৰে ৰাইজো আতং আতংক আতংকত ভুগিছে আমি অন্য ব্যক্তি যিহেতু আছে আমি জানিবলৈ বিচাৰিম বিগত পোন্ধৰটা দিনে বন বিভাগে অভিযান চলাইছে বাঘ কি ক'ব খুৰা আপোনালোকৰ এই গাঁওখনত যিহেতু বাঘৰ আতংক হৈ আছে বাঘৰ আতংক আজি দুই তিনিদিন ধৰি বিৰাজ কৰিছে কিন্তু বন বিভাগ আৰু প্ৰশাসনৰ মানুহে যথেষ্ট কষ্ট কৰা দেখা গৈছে কিন্তু এতিয়ালৈকে সাফল্য লাভ কৰিব পৰা নাই এতিয়া তেখেতসকলে বিশেষজ্ঞ আনিছে বুলি জানিব পাৰিছোঁ এই বিশেষজ্ঞই কেনেধৰণে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰি আমি পৰৱৰ্তী পৰ্যায়ত দেখা যাব আমি পুনৰ এটা কথা ক'ব বিচাৰিছোঁ যে নগাঁও বন বিভাগ এক প্ৰকাৰ বিফল হৈছে কাৰণ বিগত পোন্ধৰটা দিনে যিটো বাঘ লাওখোৱা অভয়াৰণ্যত বানপানী হোৱাৰ বাবে যি যিহেতু জনাঞ্চললৈ ওলাই আহিছিলে ঢেকীয়াপটীয়া বাঘটো আৰু সেই ঢেকীয়পটীয়া বাঘটো তেওঁলোকে পিঞ্জৰাবদ্ধ কৰিব পৰা নাই টেংকুলাইজ কৰিব পৰা নাই আৰু যাৰ বাবে এতিয়া তেওঁলোকে আচলতে তেওঁলোক বিফল হোৱাৰ বাবে বৰ্তমান সময়ত শ্বিলঙৰ পৰা বন বিভাগৰ এটি বিশেষজ্ঞৰ দল আহি বৰ্তমান সময়ত বাঘৰ সন্ধান অব্যাহত ৰাখিছে কিন্তু এই মুহূৰ্তত আমি পুনৰ কৈছোঁ যে নগাঁও বন বিভাগ যে বন বিভাগ যে বিফল হৈছে সেই কথাই কিন্তু এক প্ৰকাৰ ক'ব পাৰি আৰু এই মুহূৰ্তত পৰিৱেশ দেখুৱাইছোঁ জ্ঞাপন কৰিছো পোনপটীয়া সম্প্ৰচাৰযোগে আপুনি ৰাইজৰ প্ৰতিক্ৰিয়া দৰ্শকসকললৈ আগবঢ়াই দিলে গতিকে এনেদৰে এতিয়া শংকিত হৈ পৰিছে দুয়োখন গাঁৱৰ ৰাইজ এতিয়াও তেওঁলোক শংকামুক্ত নহয় কিয়নো যিকোনো মুহূৰ্ততে সন্মুখত বাঘ ওলাব এনেধৰণৰ এটা ভয় আৰু শংকাৰ মাজেৰে তেওঁলোকে দিন পাৰ কৰিবলগীয়া হৈছে যদিও বন বিভাগৰ দল শ্বিলঙৰ পৰা অহা আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত